শ্রেণীকোঠার ভিতরতে ছাত্রর হাতত প্রাণ গল শিক্ষকর চোকা অস্ত্রে শিক্ষকক আক্রমণ দ্বাদশ শ্রেণীর ছাত্রর আক্রমণত নিহত শিক্ষক রাজেশ বাবু বিজয়ওয়ারা সি মেথছৰ ক্লাছত মানে লিখা নাছিলে ছাৰে তাৰপিছত যেতিয়া সুধিলে বহীখন দেখা সি তাৰমানে একো লিখাই নাই সি গোটেই ক্লাছটোত বহুত দেৰি হ'ল তাৰপিছত ছাৰক খং উঠিলে তাৰপৰা উলিয়াইলে তাক ক্লাছৰ পৰা তাৰপিছত সি গুচি সি টিফিন টাইমত তাৰপিছত গুচি গ'লগৈ নিজে বেগ চেগ লৈ কাকো নোকোৱাকৈ তাৰপিছত টিফিন টাইমৰ সময় ছুটি টাইমত সি আহিলে চিভিল ড্ৰেছত সি আহিলে একদম লাষ্টৰ বেঞ্চখনত বহি আহিলে তাৰপৰা ছাৰৰ ছাৰে দেখাৰ পিছত ক'লে কেলৈ আহিছ তাৰপিছত সি কৈছে পইচা চইচা দিছোঁ যেতিয়া পঢ়ক বুলি ক'লে মানে ধমকি টাইপকে দিছে আৰু পঢ়ক তেনেকৈ খঙত কৈছে ছাৰ ওচৰলৈ আহোঁতে সি মাৰি দিলে শিৱসাগৰ চাই বিকাশ একাডেমীত সংঘটিত হৈছে দুৰ্ভাগ্যজনক ঘটনা শ্ৰেণীকোঠাৰ ভিতৰত দ্বাদশ শ্ৰেণীৰ ছাত্ৰৰ আক্ৰমণত গুৰুতৰভাৱে আহত হয় শিক্ষক ৰাজেশ বাবু বিজয়ৱাৰা আহত শিক্ষকগৰাকীক ততাতৈয়াকৈ চিকিৎসালয়লৈ লৈ যোৱা হয় যদিও নিয়াৰ পথতেই মৃত্যু হয় শিক্ষকগৰাকীৰ শিক্ষক ৰাজেশ বাবু বিজয়ৱাৰাৰ ঘৰ চেন্নাই টিচাৰসকল নাছিলে তাৰমানে সেইটো লাষ্ট ক্লাছ আছিলে কেমিষ্ট্ৰি ক্লাছ একদম লাষ্টত হৈছিলে বাকী টিচাৰ কোনো নাছিলে সেইটো যে ঘটনাটো হোৱাৰ পিছত দেখিলে গম পালে তেতিয়া বাকী শিক্ষকসকল আহিছে কাৰণটো কি কাৰণে কৰিব পাৰে ল'ৰাটোৱে কাৰণটো এতিয়ালৈকে গম পোৱা নাই কিন্তু কিবা হয়তো মানসিক কিবা চাপৰ্টো থাকিব পাৰে কিন্তু এইটো আমি পিছত তদন্তহে ভালকৈ তাক গোটবোজ কৰিব পৰাই নাই মই এতিয়া পিঅ'তে আছে মাইনৰ নেকি ষ্টুডেণ্টজন মাইনৰ নেকি ষ্টুডেণ্টজন মাইনৰ যিখন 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 যিটো মানে আপোনাৰ চাকু বা চুৰি ব্যৱহাৰ কৰিছিলে সেইখন আপুনি চিজ পালে নেকি পাইছে কি হয় এখন ঘৰ ঘৰত ব্যৱহাৰ কৰে নেকি নে প্ৰফেশ্যন কিবা প্ৰফেশ্যনেল নহয় আৰু চাই বিকাশ একাডেমীত সংঘটিত হোৱা এই ঘটনাই সমগ্ৰ শিৱসাগৰতে সৃষ্টি কৰিছে চাঞ্চল্যৰ শিৱসাগৰৰ মানে বাসিন্দা হিচাপে খুব লজ্জিত এজন 15 বছৰীয়া ছাত্ৰই হায়াৰ ছেকেণ্ডেৰী পঢ়ি ফাৰ্ষ্ট ইয়াৰত পঢ়ি থকা নিজৰ স্কুলৰ প্ৰিন্সিপালক হত্যা কৰিছে আৰু এইবিলাক সকলোৱে যিজন ল'ৰা এতিয়া আমি ফটো দেখিছোঁ এই ল'ৰাজনক আমি প্ৰায়ে দেখিছোঁ আৰু ল'ৰাজন ওচৰৰ মানুহ আমি কোৱা শুনো তেখেত ড্ৰাগছ আসক্ত বুলি আৰু যেতিয়ালৈকে চৰকাৰ পুলিচ প্ৰশাসনে ড্ৰাগছৰ ওপৰত এটা কণ্ট্ৰল আনিব নোৱাৰে আৰু সমাজৰ যিটো আমাৰ বৰ্তমান সময়ত আমি যেতিয়া পঢ়ি আছিলোঁ আমাৰ দিনত আছিলে চেকনিৰ আগত বিদ্যা শিক্ষকে নামাৰিলে আমাৰ দিনত আজিতো আজিকালিতো শিক্ষকে গালি এটা দিলেও এজন শিক্ষকৰ ওপৰত গোচৰ ৰুজু কৰা হয় এইটো গোটেই সামাজিক ব্যৱস্থাটোৰ অৱক্ষয় হৈছে গোটেই সামাজিক ব্যৱস্থাটো অৱক্ষয় হৈছে এতিয়াও আমাক যদি আগৰ শিক্ষকে পায় এতিয়াও আমাক বাটত দুচাত এচাত লগায় ইমান দেৰিলৈকে কিয় আছ বুলি আৰু এই ঘটনাটো অতি জঘন্য ঘটনা আৰু খুব লজ্জিত আমি শিৱসাগৰীয়া হিচাপে শিৱসাগৰৰ পৰা ইছৰাত উল্লাহ অসম লাইভ 24